আপোনালোক সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু মোৰ সৰু এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি বগা হাঁহ এজনী লৈ লৈছোঁ আজি হাঁহ কোমোৰা হ'ব আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বলক তেনেহ'লে এজনী ধুনীয়াকৈ মানে চাফ চিকুণ কৰি মেলি লওঁ এইফালে হাঁহজনে লৈ আহিলোঁ আৰু মানুহজনে ধুনীয়াকৈ চাফ চিকুণ কৰি মেলি দিব আৰু এইফালে কুটুনা দা সকলোখিনি সাজু কৰি থোৱা আছে আকৌ হাঁহ বুলি ক'লেতো কোমোৰাটো মেইন গতিকে মই কোমোৰাটো কাটি লওঁ এয়া হৈছে জালি কোমোৰা চাওকচোন কোমোৰাটো বৰ ধুনীয়া কিন্তু কাকোটোতে অকণমান বেকাৰ হৈ গ'ল আৰু এইফালে কুকুৰাখনে খুব বেছি আমনি কৰি আছে আৰু হাঁহ কোমোৰাৰ ৰেচিপিটো যদি চাই আপোনালোকে ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এইফালে কোমোৰাখিনি ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ কাটি লওঁ আৰু আপোনালোকে কোনে কোনে হাঁহ কোমোৰা খাই ভাল পায় কাৰ কাৰ প্ৰিয় কমেণ্ট এটা কৰি জনাবলৈ নেপাহৰিব আৰু এয়া চাওকচোন টুকুৰা টুকুৰি কৰি লৈছোঁ যিকেইডোখৰ বাকলি গুচাবলৈ আছিলে সেইখিনি আৰু সেইখিনি কাটি বাচি লৈ এতিয়া হাঁহটো যিহেতু আমি গাঁৱলীয়া মানুহ গতিকে গাঁৱলীয়া আমি সকলোৱে কি কৰোঁ জানেনে হাঁহ হওক কুকুৰা হওক এনেকৈ মাৰিলে জুইত অকণমান মানে ওপৰৰ পাখিটো সেকিহে আমি খাই ভাল পাওঁ মানে এনেকৈ পুৰি লৈহে ভাল পাওঁ ছালটো গুচাই দিলে সিমান এটা খাবলৈ টেষ্টি নহয় আৰু খাবলৈ আমি ভাল নাপাওঁ আৰু এইফালে মানুহজনে ধুনীয়াকৈ কাটিছে আৰু হাঁহটো খুবেই বেছি তেল আছিলে জানেনে হাঁহটো মাংসও বহুত বেছি ওলাইছে যিহেতু এইটো কেম্বেল হাঁহ গতিকে মাংস প্ৰায় ডেৰ কেজি ওচৰা ওচৰি ওলাইছে কিন্তু মাখিবিলাকৰ বহুত উৎপাদক মাখিৰ উৎপাত মানে উপায় নাইকিয়া হৈ গৈছে ইফালে কোমোৰা কাটি ল'লোঁ পিঁয়াজ কাটি ল'লোঁ আদা নহৰু খুন্দি ল'লোঁ সকলোখিনি যা যোগাৰ কৰি লৈছোঁ আৰু এইফালে জুইকুৰা ধুনীয়াকৈ জ্বলাই লৈছোঁ এতিয়া এয়া কেৰাহী এখন পাতি লৈছোঁ এতিয়া ইয়াত প্ৰথমতে এয়া জিৰা ধনিয়া জালুকটি সেইখিনি দি লৈছোঁ আৰু এইখিনি দি ধুনীয়াকৈ ভাজি লওঁ যিহেতু মই মা মছলা মানে বেলেগ পেকেট মছলা ব্যৱহাৰ নকৰোঁ গতিকে গোটা মছলাখিনি দিলে খাবলৈ খুব বেছি সোৱাদ লগা হয় গতিকে এনেকৈ মই খুন্দি মেলি মানে জাকাৰখিনি কৰি লওঁ আৰু মাংস বুলি ক'লে এই খুন্দা মছলাখন হ'লেহে বেছি খাবলৈ ভাল লাগে পতাত পিচিলেতো আৰু বেছি ভাল লাগে আৰু আপোনালোকেতো জানেই মই যিহেতু নিজে ঘৰত যি খাওঁ যি কৰোঁ তাকে আপোনালোকৰ মাজলৈ ভিডিঅ' কাৰ লৈ আহোঁ কোনো ৰেচিপি বুলি বা কিবা বুলি নহয় ঘৰত যি বনাওঁ তাকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ মই আৰু আপোনালোকে সকলোৱে ইমান বেছি মৰম আদৰি লৈছে তাৰ বাবে অশেষ অশেষ ধন্যবাদ আৰু এইফালে চাওকচোন তেজপাত শুকান জলকীয়া দি আৰু অকণমান পিঁয়াজ জুলসী পিঁয়াজ ভাজি লওঁ আৰু আপোনালোকেতো জানেই হাঁহ মাংস ভাজি ভাজি ক'লা পৰিলেহে হাঁহ মাংসখিনি খাবলৈ বেছি বেছিয়ে ধুনীয়া হয় মানে গতিকে পিঁয়াজখিনি বেডি একেবাৰে হেৰি হৈ যাবলৈ নিদিওঁ জ্বলি যাবলৈ নিদিওঁ এতিয়া ইয়াতে আদা নহৰু অকণমান দি লৈছোঁ আদা নহৰু মই অকণমান পিছতো দিম আগতো দিওঁ আৰু আমি যিহেতু গাঁৱলীয়া মানুহ গতিকে নৰ্মেলি এনেকৈয়ে আমি বনাওঁ এয়া এতিয়া পিঁয়াজখিনি আৰু আদা নহৰু গোটেইখিনি কেঁচা গুড়টো যোৱালৈকে মানে ভাজি থাকিম তাৰপিছত অকণমান হালধি দি লৈছোঁ আৰু হালধিখিনি তেলত দিলে মাংসখিনিৰ কালাৰটো খুব বেছি ধুনীয়া আহে সেইকাৰণে তেলতে দি লৈছোঁ ইফালে জুইকুৰা চাওকচোন তত তুকে খুব ধুনীয়াকৈ জুইকুৰা জ্বলি আছে আৰু মই বেছি তেল ব্যৱহাৰ কৰা নাই তেল যিহেতু হাঁহ মাংস তিনি তেল থাকে গতিকে তেল বেছি ব্যৱহাৰ কৰা নাই ইফালে চাওকচোন মাংসখিনি প্ৰায় ডেৰ কেজিমানেই ওলাইছিলে হয়তো বেছিও হ'ব পাৰে কাৰণ মিক্সাৰখিনি এক্সট্ৰাকৈ মই ভাজিবলৈ বুলি থৈ দিছোঁ আৰু এতিয়া ইয়াৰ মাংসখিনি দি লৈ ধুনীয়াকৈ ভাজি থাকোঁ জলকীয়া গুড়ি শিকান জলকীয়া গুড়ি দি দিছো এইখিনি মছলাখিনি মুখখন অকণমান টিপি কৰি থাকিলে দেখিলে ভাল হ'ল নোহোৱাকৈ এইফালে চাওক মাংসখিনি খুব ধুনীয়াকৈ গ'ল হাঁহ হাঁহ কোমোৰা আৰু কোমোৰাখিনি খুব ডাঙৰ ডাঙৰকৈ দিছিলোঁ কিন্তু খুব ধুনীয়াকৈ গলি গ'ল তেতিয়া এইখিনি মই নমাই ল'ম আৰু ইফালে গোটা ভাজিখন বনাবলৈ আছে নহয় আৰু মাংস এই হাঁহ কোমোৰাখিনি নমাই ল'লোঁ নমাই লৈ এইফালে কেৰাহী অকণ পাতিলোঁ তাত অকণমান তেল দিলোঁ তাতে পিঁয়াজ দি দিলোঁ ইয়াত আকৌ হাঁহৰ গোটা ভাজিখিনি বনালোঁ আৰু ইয়াতে আদা নহৰু খুন্দি থোৱা আছিলে সেয়াও দি ল'লোঁ এই গোটা ভাজিখনক বেছি মা মছলা দিলে খাবলৈ ভাল নালাগে গতিকে জ্বলাটো অকণমান বেছি দিব লাগে তেনেকৈ ভাজিলে মই খাই খুব বেছি ভাল পাওঁ আৰু আমাৰ ঘৰৰ প্ৰতিজন সদস্যই এনেকৈয়ে খাই ভাল পায় ইয়াতে অকণমান হালধি দি লৈছোঁ তেলখিনিতে মানে তেল পিঁয়াজ যিখিনি ভাজি আছোঁ তাতে অকণমান হালধি শুকান জলকীয়া গুড়ি জ্বলাটো যিহেতু বেছি হ'লে খাবলৈ খুবেই বেছি ভাল লাগে সেইকাৰণে শুকান জলকীয়া গুৰি দিয়াৰ উপৰিও জালুকৰ গুড়ি অকণমানো দি দিম তেতিয়া খাবলৈ আৰু বেছি ধুনীয়া হ'ব আৰু হাঁহৰ মানে যিখিনি পাখি ঠেং আৰু লিভাৰ লিভাৰ প'ট সেইখিনি যে মিক্সাৰ বুলি কওঁ আমি সেইখিনি সকলোখিনি মিক্সাৰ আৰু সেই ভাজিখনৰ সোৱাদটো আকৌ খাবলৈ খুব বেছি ভাল লাগে আৰু হাঁহ কোমোৰা জুতিখিনিটোৱে মই আকৌ এই ভাজিখনহে মোৰ বেছি প্ৰিয় আৰু এনেকৈ এইখিনি মাংসখিনি দি ল'লোঁ আৰু দি ইয়াতে অকণমান নিমখ দিছোঁ নিমখ দি লৈ মানে খুব বেছি লৰাই লৰাই আধা মানে আধা ঘণ্টা নহয় এঘণ্টা ওচৰা ওচৰি সময় ভাজি ল'ম আৰু ঢাকন দি লৰাম ভাজি তেনেকৈ ভাজি ল'ম তেতিয়া খাবলৈ খুব বেছিয়ে টেষ্টি হয় ভালেৰা চাওকচোন প্ৰায় অকণমান ক'লা পৰিছেই আৰু খুব বেছি ভাজিব লাগিব সেইখিনি এতিয়া ঢাকোন মাৰি থৈ দি জুইকুৰাত জুইকুৰাত বনালে এনেও খাবলৈ খুব বেছি টেষ্টিয়ে কৰে মাংসৰ যিকোনো মাংস জুইত বনালে ভালেই লাগে আৰু ইয়াতে অকণমান ইয়াত খুন্দি লোৱা মছলা জালুক দি গৈছে আৰু দি লৈ ইয়াৰ লৰাই আছোঁ আৰু লৰাই লৰাই খুব লৰাম খুব লৰাই লৰাই ভাজিম তেতিয়া মানে ভাজিখন মানে চব খালে ধুনীয়াকৈ যিহেতু ইয়াত শাৰিবিলাকো খুব বেছি আছে ডিঙিৰ মাংস দুটিয়া আছে গতিকে সেইখিনি শিকোঁতে টাইম লাগিব সকলোখিনিতে মা মছলা লাগিবলৈ গতিকে এনেকৈ লৰাই লৰাই ভাজি থাকিম আৰু এনেকৈ ঢাকনটো দিছোঁ আৰু লৰাইছোঁ তেনেকৈ ভাজি থাকিম আৰু আপোনালোকৰ কাৰ কাৰণ গোটা ভাজিকণ প্ৰিয় কমেণ্ট কৰি জনাব দেই আৰু এয়া হৈ গ'ল এয়া প্ৰায় এঘণ্টা ওচৰা ওচৰি ভাজিলোঁ এতিয়া হৈ গ'ল এয়া মই নমাই লৈছোঁ আৰু এয়া চাওকচোন ইয়াত টেষ্টিঙৰ কাৰণে দিছোঁ আৰু এতিয়া এইফালে হাঁহ আৰু কোমোৰা সেয়া লৈ লৈছোঁ আৰু ভাতখিনি একেবাৰে গৰম গৰমকৈ বাঢ়ি লৈছোঁ গৰম গৰম ভাত আৰু তৰকাৰীও গৰম গৰম আৰু এইফালে হাঁহ কোমোৰা সেয়া লৈ লৈছোঁ আৰু এইফালে লৈছোঁ হাঁহৰ ফুটা ভাজি আৰু এডোখৰ নেমুৰে সৈতে এয়া যে আমাৰ সাজ কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আজিলৈ আহিছোঁ বাই